ইমানখিনি ৰাইজৰ মৰম আৰু ভগৱানৰ আশীৰ্বাদ লৈ আমি কেদাৰনাথ উপস্থিত হৈছিলো এনেকৈ বনাম অসমীয়াক পৰিচয় কৰাই বঢ়িয়া অসমখনৰ পৰা অসমৰ গোটেই সকলো ডিষ্ট্ৰিক্টৰে এজন বা দুজন ল'ৰাক লৈ হেল্ল' ফ্ৰেণ্ডছ, শংকৰ ব্লগ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকক এটা ধুনীয়া মানে ভিডিঅ' লৈ আহিছোঁ। মানে আমাৰ যোৰহাটৰ পৰা তিনিটা ল'ৰা গৈছিলে কেদাৰনাথলৈ, আজি তাহাঁতকে মানে লগ কৰিবলৈ আমি ৰৈ আছোঁ। চব ৰাস্তাত মানে আহি আছে আৰু অলপ সময় লাগিব। আৰু মোৰ লগত আহিছে ইয়াৰ ফ্ৰেণ্ড, একদম সৰু কালৰ ফ্ৰেণ্ড, ইয়াক দেখি আছে ৰবীন। ৰবীন, আজি তোমাক কেনেকুৱা লাগিছে এইটো কোৱা? ভাল লাগিছে, অতি সুন্দৰ। যথেষ্ট সময় হ'ল, এতিয়া চাৰে দহটামান বাজিলে। তথাপিও মানে আজি আমাৰ যোৰহাটৰ ল'ৰা গৈছে, এটা গৌৰৱান্বিত। যোৰহাটৰ ল'ৰা পতিয়া গাঁও হয়। পতিয়া গাঁও ন, এইটো হয় বাৰু। ভাল লাগিছে চলি। ই মোৰ লগৰ হয়, শংকৰদিয়ে মোক ক'লে বোলে বোলো এনেকৈ ল'ৰা মানে আহিছে বোলে চাওঁগৈ। মোক বোলো ভাল লাগিছে। আৰু দুজন মানে মোৰ লগত একেলগে ভিডিঅ' বনায়, আৰু তেখেতসকলকো আপোনালোকৰ চিনাকি আগতে হৈছে আগৰ ভিডিঅ'ত, আৰু আজিও আমি একেলগে ভিডিঅ' বনাবলৈ আহিছোঁ। এয়া মোৰ দাদা হয় ভূপেন দা। ভূপেন, আজি কেনেকুৱা লাগিছে কওক? একদম খুব ভাল অনুভৱ। এনেকুৱা তিনিজন যুৱকে যোৰহাটৰ পৰা চাইকেলেৰে ৰাওনা হৈ কেদাৰনাথ অভিমুখে ৰাওনা হৈছিল, আৰু তেওঁলোক আজি পুনৰ ঘূৰি আহিছে। আমাৰ বাবে এটা গৌৰৱৰ কথা। তেওঁলোক আমাৰ যোৰহাটৰে সন্তান, আৰু তেওঁলোকক আজি আদৰিবৰ কাৰণে আমি যোৰহাটত ৰখি আছোঁহি। এতিয়া দুঘণ্টা আমি ৰখি আছোঁ, গতিকে চাই থাককচোন। আৰু এয়া চাওক, আহিব, আৰু বেছি সময় নাই। আৰু এজন মানে মোৰ লগতে ভিডিঅ' বনায়, তেখেতকো চিনাকি কৰাই দিছোঁ। সেইজন হৈছে আমাৰ জয়দীপ দা। আপোনালোকে আগতে ভিডিঅ'ত দেখিছে, আমি একেলগে ইউটিউবাৰ মিটত গৈছিলোঁ ন, শিৱসাগৰ। আৰু খুব ধুনীয়াকৈ মানে এখেতৰ মাকে ভাত সাজ খোৱালে, আজিও মানে মোৰ মানে মুখত লাগিয়ে আছে। গতিকে সেইফালৰ পৰা আপোনালোকক থেংক ইউ দিছোঁ। আৰু আজি কেনেকুৱা লাগিছে কওক? আজি ভাল লাগিছে যে যোৰহাটৰ পৰা যে চাইকেল লৈ তিনিজন যুৱক গৈছে, আমাৰ বাবে আচলতে সমগ্ৰ অসমৰ লগতে যোৰহাটবাসীৰ বাবে গৌৰৱ। আৰু তেওঁলোকৰ অনুভৱো জানিবলৈ আচলতে চেষ্টা কৰিম। ইমান সৰু হাই ছেকেণ্ডেৰী পৰীক্ষা দিছে, ইমানকণ সাহস কৰিছে, তেওঁলোকৰ অনুভৱো জানিবলৈ চেষ্টা কৰিম। আপোনালোকে দেখিব শংকৰ ব্লগত, তেওঁলোক আহি আছে, বৰ্তমান পাবহিয়ে। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আপোনালোকক সেই আমাৰ মৰমৰ তিনিওটা ভাইটি কেদাৰনাথৰ পৰা আহি আছে, আপোনালোকক দেখাম। এয়া চাওক, আহি আছে আমাৰ মৰমৰ তিনিওটা ভাইটি। এই আহি আছে, জয় অসম! অকমান ৰৈ দিয়া। এয়া আমাৰ মৰমৰ ভাইটি তিনিটা। বঢ়িয়া লাগিলে শচীন ভাই, বঢ়িয়া, ভাল লাগিলে। এনেকৈ মানে আমাৰ যোৰহাটৰ পৰা গৈ চাইকেল লৈ কেদাৰনাথৰ পৰা আহিছা, বহুত ভাল লাগিলে। ইতিমধ্যে আমাৰ আহি পালেহি আমাৰ শচীন শইকীয়া, সঞ্জীৱ বৰা আৰু আপোনাৰ তিবাশী শইকীয়া। লগ ধৰিছিলোঁ মই অকলে, যিহেতু ইমান এটা কম আৰু এইফালে আছে আমাৰ, যেতিয়া মই লগ ধৰিছিলোঁ আছিলে আৰু তেতিয়া মই সেইকাৰণে যিহেতু মই ভাবিলোঁ যেতিয়া নেক্সট বছৰ অকলে হ'লেও যাম, কিন্তু ভগৱান আছে যিহেতু, সেইকাৰণে দুটা লগৰ মানে বন্ধু মিলাই দিওঁ। বন্ধু নহয় আচলতে, তাহাঁত দুটা ভাইটিয়ে হয়। তাহাঁতিও মানে যি চিৰঞ্জীৱ, যি যেতিয়া যাম বুলি কৈছিলে, তেতিয়া চিৰঞ্জীৱে মই তাৰ ভিডিঅ' চাই থাকোঁ ইউটিউবত, সি সদায় ভিডিঅ' দি থাকে আৰু কয় যে মোৰ কেদাৰনাথ যোৱাৰ বহুত ইচ্ছা আছে, কেদাৰনাথ যাম যাম যাম। তেতিয়া মই ভাবিলোঁ যাতে সি যদি নতুনকৈ এটা প্লেন বনায় আৰু তেতিয়াহ'লে তাৰো খৰচ এক্সট্ৰা বেছি হৈ যাব, তেতিয়া মই ভাবিলোঁ তাকো লৈ লওঁ। আৰু মোৰ ভাইটি আছে যিটো মোৰ ভাওনা সংস্কৃতি, যিটো ইউটিউব চেনেল আছে, সেইটো মোৰে হয় চেনেলটো। আৰু ভাওনা সংস্কৃতি ড্ৰেছ যোৰ পিন্ধি মই কেদাৰনাথ মন্দিৰ দৰ্শন কৰা মোৰ সপোন আছিলে, সেয়াও পূৰ কৰিলোঁ। আৰু কি তোমালোকৰ নেক্সট প্লেনটো, কিবা এটা শুনা নিচিনা লাগিল? এনেকৈ বনাম অসমীয়াক পৰিচয় কৰাই বঢ়িয়া অসমখনৰ পৰা অসমৰ গোটেই সকলো ডিষ্ট্ৰিক্টৰে এজন বা দুজন ল'ৰাক লৈ আমি এটা ৰাইড কৰিম, সেইটো হৈছে লাডাখলৈ বুলি। সুন্দৰ সুন্দৰ, নেক্সট মন্থৰ পৰা প্লেন আমাৰ ষ্টাৰ্ট হৈ যাব। বঢ়িয়া বঢ়িয়া, গতিকে আমাৰ সকলোৱে অসমৰ ফালৰ পৰা তোমালৈ এটা বহুত ধুনীয়া শুভেচ্ছা থাকিলে, এতিয়াই দি দিছোঁ শুভেচ্ছা। আৰু আজি আমি এয়া আপোনালোকক দেখালোঁ, শচীন আহি ঘৰ পালেহি, গতিকে জয় আই অসম, জয় আই অসম। ফ্ৰেণ্ডছক কিমান ধুনীয়া এটা লিখিছে, এটা জীৱন
এটা সুযোগ নিচাযুক্ত দ্রব্য পরিহার করা সুস্থ পরিবেশ সুস্থ অসম সুন্দর দেই জয় আই অসম জয় আই অসম মজা মজা কেদারনাথ যাওয়া যে সপন আজি পুরা হল আর তাতে ঘরে ঘুরি আইসা কেনকা লাগছে একদম মানে বুঝাব অনুভব মানে রাইজর মরম আর ভগবানের আশীর্বাদ লো আমি কেদারনাথ উপস্থিত হয়েছিল মানে রাইজ নথকা এই সম্ভব নয় মানে আহি পেলে কেনকা লাগছে কই তারপর যদি মানুষখিনি দেখেছে না মানে ভাবিছো ও এই কেনকা সম্ভব বলো মানে বুঝাব নয় মানে কি কম ঠিক আছে বাকি একেলগে সবাই মিলি আকো কও জয় অসম বড়িয়া আর সবাই একেলগে মিলি জয় জয়